নমস্কাৰ ফ্ৰেণ্ডছ, স্বাগতম জনাইছোঁ আপোনালোকক এই চেনেলটোলৈ তথা ভিডিঅ'টোলৈ। এতিয়া আপোনালোকৰ ইণ্ডিয়ান আৰ্মি ফালৰ পৰা এটা নতুনকৈ নটিছ আহিছে, কালি আপডেট হৈছে নটিছটো। আৰু সেই নটিছটো কি আপোনালোকক এতিয়া মই এইটো যে জনাই দিম, গতিকে আপোনালোকে ভিডিঅ'টো সম্পূৰ্ণ শেষলৈকে চাই থাকিব। ইয়াত আপোনালোকে দেখা পাইছে যে ইণ্ডিয়ান আৰ্মি ৰিক্ৰুইটমেণ্ট অফিচ যোৰহাট আছাম, আৰু ইণ্ডিয়ান আৰ্মি যিটো ৰেলী হ'ব সেইটো হ'ব আপোনালোকৰ মৰিয়নীত হ'ব। ইয়াত আপোনালোকে দেখা পাইছে মৰিয়নীত হ'ব, আৰু সেই মৰিয়নীৰ ৰেলীটো হ'ব 2022 মাৰ্চ টু 9 মাৰ্চ, অৰ্থাৎ আপোনালোকৰ মাৰ্চৰ 2 তাৰিখৰ পৰা 9 তাৰিখলৈকে ৰেলীটো হ'ব, মৰিয়নীত হ'ব 2019 চনত। চ' এতিয়া বাকী ইনফৰ্মেশ্যনখিনি আপোনালোকক মই জনাই দিম, গতিকে আপোনালোকে ভিডিঅ'টো চাই থাকিব। আৰু সেই যেতিয়া ৰেলীটো হ'ব মৰিয়নীত, তেতিয়া আপোনালোকৰ তিনিচুকীয়া, ডিব্ৰুগড়, গোলাঘাট, শিৱসাগৰ, চৰাইদেউ, ধেমাজি, নৰ্থ লখিমপুৰ এণ্ড কাৰ্বি আংলং, লগতে আপোনালোকে যোৰহাট আৰু মাজুলী এই ডিষ্ট্ৰিক্টকেইখনে অংশগ্ৰহণ কৰিব পাৰিব। আৰু সেই ৰেলীটো হ'ব আপোনালোকৰ 2 মাৰ্চৰ পৰা 9 মাৰ্চ হ'ব, আৰু তাৰ কাৰণে আপোনালোকে এডমিট উলিয়াব লাগিব। এডমিট উলিয়াব লাগিব আপোনালোকে 3 জানুৱাৰীৰ পৰা 6 জানুৱাৰীৰ ভিতৰত এডমিট উলিয়াব লাগিব। আৰু আপোনালোকৰ যিটো এপ্লাই চলিছে, এপ্লাইটো আপোনালোকৰ 20 নৱেম্বৰ 2018ৰ পৰা 31 ডিচেম্বৰ 2018লৈকে চলিব। চ' নটিফিকেশ্যনটো এইটো আপডেট দিছে অফিচিয়েলি 20 তাৰিখে, অৰ্থাৎ নৱেম্বৰ মাহৰ 20 তাৰিখে আপডেট দিছে। আৰু এতিয়া আপোনালোকৰ অনলাইন চলি আছে, তাৰ কাৰণে আপোনালোকে অনলাইন ৰেজিষ্ট্ৰেশ্যন কৰিব লাগিব, 20 নৱেম্বৰৰ পৰা 31 ডিচেম্বৰ ভিতৰলৈকে। আৰু আপোনালোকে এডমিট কাৰ্ডটো উলিয়াব লাগিব 3 জানুৱাৰীৰ পৰা 6 জানুৱাৰীৰ ভিতৰত। চ' এতিয়া আহক, মই কি কি পোষ্ট খালী হৈছে আৰু কোৱালিফিকেশ্যন কিমান লাগিব মই আপোনালোকক জনাই দিছোঁ। ইয়াত আপোনালোকৰ প্ৰথম পোষ্টটো হৈছে ছলজাৰ জেনেৰেল ডিউটি, তাত আপোনালোকৰ বয়স লাগিব 17.5 বছৰৰ পৰা 21 বছৰ, আৰু হাইট হ'ব লাগিব 160 হ'ব লাগিব, আৰু ৱেইট হ'ব লাগিব 48, লগতে আপোনালোকৰ মেট্ৰিক পাছ কৰা হ'ব লাগিব 45% থাকিব লাগিব, আৰু বাকী ছাবজেক্টবিলাকৰ আপোনালোকৰ থাকিব লাগিব 33%। আৰু যদি আপোনালোকে হায়াৰ ছেকেণ্ডেৰী পাছ কৰা হয় তেতিয়াহ'লে আপোনালোকৰ মিনিমাম 33% হ'লেও হ'ব। তাৰপিছত আহিলে ছলজাৰ টেকনিচিয়ান, ইয়াত আপোনালোকৰ 17.5 বছৰৰ পৰা 23 বছৰ ল'ব, আৰু হাইট হ'ব লাগিব 157, ৱেইট হ'ব লাগিব আপোনাৰ 48, আৰু সেইটো আপোনালোকৰ ছায়েন্সত হায়াৰ ছেকেণ্ডেৰী পাছ কৰা হ'ব লাগিব, লগতে ফিজিক্স, কেমেষ্ট্ৰি এণ্ড মেথছ এণ্ড ইংলিছ বিষয়টো থাকিব লাগিব, গোটেইকেইটাতে আপোনালোকৰ 50 মাৰ্কছকৈ লাগিব, আৰু বাকী ছাবজেক্টবিলাকত 40% লাগিব। তাৰপিছত আহিলে ছলজাৰ নাৰ্ছিং এছিষ্টেণ্ট, তাত বয়স বিচাৰিছে 17 পৰা 23 বছৰ বিচাৰিছে, অৰ্থাৎ 17.5 বছৰ, আৰু তাত আপোনালোকৰ হাইট লাগিব 157 আৰু ৱেইটটো লাগিব 48। তাত আপোনালোকে ছায়েন্সত পাছ কৰিব লাগিব হায়াৰ ছেকেণ্ডেৰীত, লগতে ফিজিক্স, কেমেষ্ট্ৰি আৰু বায়'লজি বিষয়টো থাকিব লাগিব, আৰু ইংলিছো থাকিব লাগিব, আৰু গোটেইকেইটাতে আপোনালোকৰ 50% থাকিব লাগিব, আৰু বাকী ছাবজেক্টকেইটা 40% লাগিবই। আৰু যিটো ছলজাৰ ট্ৰেচমেন আছে, ইয়াত আপোনালোকৰ 17.5 পৰা 23 বছৰ বিচাৰিছে, আৰু হাইটটো হ'ব লাগিব 160 আৰু ৱেইটটো হ'ব লাগিব 48। ইয়াত বিচাৰিছে আপোনালোকৰ 10 পাছ নাইবা ITI পাছ কৰা হ'ব লাগিব, 10 পাছ লগতে ITI থাকিব লাগিব, তেতিয়া আপোনালোকে এই পদবিলাকত এপ্লাই কৰিব পাৰিব, নাইবা আপোনালোকে 8 পাছ হ'লেও যদি ITI থাকে তেতিয়া সেই পদবিলাকত এপ্লাই কৰিব পাৰিব। আৰু সেই পোষ্টকেইটা হৈছে হাউচ কিপাৰ, মেছ কিপাৰ, এনেকুৱা এইবিলাক আছে, তাত আপোনালোকে এপ্লাই কৰিব পাৰিব। তাৰপিছৰ পোষ্টটো হৈছে ছলজাৰ ক্লাৰ্ক, ষ্ট'ৰ কিপাৰ টেকনিকেল, ইনভেণ্টৰী মেনেজমেণ্ট, আৰু তাত আপোনালোকৰ বয়স লাগিব 17.5 বছৰৰ পৰা 23 বছৰ লাগিব, আৰু হাইট লাগিব 160 আৰু ৱেইটো লাগিব 40, আৰু তাত আপোনালোকে হায়াৰ ছেকেণ্ডেৰী পাছ কৰিব লাগিব, হায়াৰ ছেকেণ্ডেৰী পাছ হ'লে এপ্লাই কৰিব পাৰিব আৰ্টছ, কমাৰ্চ, ছায়েন্স, যিকোনো এটা বিষয়ত আপোনালোকে হায়াৰ ছেকেণ্ডেৰী পাছ কৰিব লাগিব, লগতে আপোনালোকৰ পাৰ্চেণ্টেজ থাকিব লাগিব 60, আৰু বাকী ছাবজেক্টবিলাকত আপোনালোকৰ মিনিমাম প্ৰতিটো ছাবজেক্টত 50+ থাকিব লাগিব, ঠিক আছে। তাৰপিছত ইয়াত আপোনালোকৰ দিছে 50 মাৰ্কছ থাকিব লাগিব আৰ্টছ ছাবজেক্ট আপোনালোকে ক্লাছ 10 লেভেলত, যদি আপোনালোকে মেট্ৰিক পাছ কৰিছে অলৰেডি, আৰু মেট্ৰিক পাছ কৰি পিনে হায়াৰ ছেকেণ্ডেৰী পঢ়ে, কিন্তু মেট্ৰিক পাছত আপোনালোকৰ ইংলিছ ছাবজেক্ট আৰু মেথছৰ ছাবজেক্টটোত 50% থাকিব লাগিব, সেইটো দিছে ইয়াত। তাৰপিছত এতিয়া আহিলে আপোনালোকৰ ছেকেণ্ড পেজটোত দিছে ফিজিকেল ফিটনেছ টেষ্ট, সেইটো এতিয়া মই আপোনালোকক দেখাই দিছোঁ। এতিয়া আহিলে আপোনালোকৰ ফিজিকেল ফিটনেছ টেষ্ট, ইয়াত আপোনালোকৰ দৌৰিব দিব 1.6 কিলোমিটাৰ, আৰু দুটা ভাগত বিভাগ কৰিছে, গ্ৰুপ এ আৰু গ্ৰুপ বি। আপোনালোকৰ গ্ৰুপ এ লেভেলত 5 মিনিট 30 ছেকেণ্ড দিব, আৰু গ্ৰুপ বি লেভেলত আপোনালোকৰ 5 মিনিট 31 ছেকেণ্ডৰ পৰা 5 মিনিট 45 ছেকেণ্ড দিব, আৰু গ্ৰুপ এ লেভেলত আপোনালোকৰ মাৰ্ক থাকিব 60 আৰু গ্ৰুপ বি লেভেলত থাকিব মাৰ্কছ 48। তাৰপিছত ইয়াত আপোনালোকক বিভিন্ন ধৰণে ইয়াত ভাগ কৰি দিছে, মই সকলোখিনি জনাই নিদিওঁ, আপোনালোকে নিজে চাই ল'ব পাৰিব ইনফৰ্মেশ্যনটো,
মই ভিডিঅ' ডিছক্ৰিপশ্যনত দিয়া লিংকটো দি দিম পিডিএফ ফাইলটো অফিচিয়েল। সেই নটিছটো আপোনালোকে ইজিলি ভালদৰে চাই ল'ব ডাউনলোড কৰি, আৰু লগতে ফ্ৰেণ্ডসকলক শ্বেয়াৰ কৰি দিব ভিডিঅ'টো। আৰু যিকোনো ধৰণৰ ইনফৰ্মেশ্যন পাই থাকিবলৈ আপোনালোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব, আৰু কিবা যদি নুবুজে তেতিয়া মোক তলত কমেণ্ট কৰিব, মই জনাই দিম। ছ' ভিডিঅ'টো এতিয়া ইমানে, থেংক ইউ, বাই।